মোগল বাবৰ অসমৰ ৰাজনীতিত অতীত, ৰাজ্যৰ ৰাজনীতিত এবাৰ চলেৰ গব্বৰ। আজমলক গব্বৰৰ সৈতে তুলনা ভূপেন বৰাৰ। আজমলৰ উত্তৰ, মই যদি গব্বৰ, ভূপেন হেমা মালিনী। এইবাৰ অসমৰ ৰাজনীতিত চলেৰ এটাৰ পিছত আনটো বিখ্যাত চৰিত্ৰৰ প্ৰৱেশ। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ চলেৰ গব্বৰ সিঙৰ সৈতে তুলনা আজমলক। ধুবুৰীত ভূপেন বৰাক উভতি ধৰি হেমা মালিনী আখ্যা আজমলৰ। এই ধৰণৰ যদি কথা বতৰা ক'বলৈ বিচাৰে আৰু চলেৰে যদি তেওঁ ডাইলগ ব্যৱহাৰ কৰিছে বুলি ভাবে, তাৰমানে তেওঁ আদৰ্শ পুৰুষজন কোন? চলেৰ সেই ডাইলগটো কোনে দিছিলে? আপুনি চলেৰ ভিলেনজনে দিছিলে। যদি তেওঁ চলে ডাইলগত তেওঁৰ জীৱনত আটাইতকৈ যদি তেওঁ আদৰ্শ পুৰুষ আছে, তে চলে চিনেমাৰ গব্বৰ সিঙে তেওঁ তাৰমানে আদৰ্শ পুৰুষ। আৰু সেইটো তেওঁ যেতিয়া স্বীকাৰেই কৰিছে যে তেওঁ গব্বৰ সিঙক অনুসৰণ কৰে, তেওঁ গব্বৰ সিঙৰ আদৰ্শ ল'ব বিচাৰে, তেওঁ গব্বৰ সিং। তে আমি অসমত গব্বৰ সিং বিচাৰিম নেকি? মই যদি গব্বৰ সিং হওঁ, তেখেত কি হেমা মালিনী বহি ডান্স কৰিব নেকি? মোৰ সম্মত এইবাৰ ইলেকশ্যনত ডান্স কৰিবই লাগে, শিকাৰতো কোনো লাইন নাই। আজমল ভিলেইন, কাৰণ গব্বৰ সিঙৰ অনুগামী ভূপেন বৰাৰ দাবী। আজমলৰ প্ৰত্যাহ্বান, গব্বৰে নাচিবলৈ দিলে হেমা মালিনীয়ে নাচে, ভূপেনেও নাচিব। অসমীয়া মানুহেতো গব্বৰ সিঙক সমৰ্থন নকৰোঁ। আমি যিমানবাৰ যোনে চুলে চাইছে চবেই গব্বৰ সিঙক গৰিহণা দিছে। অসমীয়া সমাজত, অসমীয়া ভাষা সাহিত্য সংস্কৃতিত গব্বৰ সিঙৰ স্থান ক'ত আছে? কিন্তু তেওঁ যেতিয়া গব্বৰ সিং বুলি কৈছে, এইটোত আৰু ভয়ানক। ভূপেন বৰাই হেমা মালিনী হৈ গব্বৰ সিঙৰ সন্মুখত ডান্স কৰিব। কেৱল ইমানেই নহয়, গব্বৰ আজমলক আঠুৱাৰ তলৰ মহৰ সৈতে তুলনা প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ, এ আই ইউ ডি এফ প্ৰধানৰ প্ৰত্যুত্তৰ, কোন মুখ্যমন্ত্ৰীৰ খাচ মানুহ আজমলৰ দাবী ভূপেন বৰা। এ পি চি চিৰ সভাপতিৰ দাবী মহটো থকা আঠুৱাখন মুখ্যমন্ত্ৰীৰ। তেওঁৰ বিৰুদ্ধে পুলিচে, মুখ্যমন্ত্ৰীয়ে নিশ্চয় যে আঠুৱাৰ তলৰ মহ যদি গব্বৰ সিঙলৈ ৰূপান্তৰিত হৈছে, গব্বৰ সিঙৰ আদৰ্শৰে অনুপ্ৰাণিত ব্যক্তি যদি মুখ্যমন্ত্ৰী আঠুৱাৰ তলত সোমাই থাকে, এইটো আৰু বিপদজনক কথা হ'ব। হেমন্ত বোস কংগ্ৰেছে নিজে কৈছে মই চলাই আছো। আসন্ন কৰ্ণাটক বিধানসভাৰ নিৰ্বাচনত কংগ্ৰেছ জয়ী হ'ব, লোকসভাত কংগ্ৰেছৰ জয় জয়ময়ময় অৱস্থা হ'ব। ভূপেন বৰাৰ দাবীৰ বিপৰীতে আজমলৰ কটাক্ষ, অসমত শূন্য হ'ব কংগ্ৰেছ। এক কথাৰ মানুহ ভূপেন বৰা, এইবুলি দাবী এ পি চি চিৰ সভাপতিৰ। কংগ্ৰেছৰে মিত্ৰতা কৰিবলৈ আজিও আগ্ৰহী আজমল। হিমাচলত কংগ্ৰেছ আহিলে, কৰ্ণাটকত কংগ্ৰেছ আহিব, মধ্যপ্ৰদেশ, ছত্তীশগড়, ৰাজস্থান কংগ্ৰেছ আহিব। চৌবিছৰ লোকসভা ইলেকশ্যনৰ আগত হ'বলগীয়া গোটেইকেইখন ৰাজ্যৰ নিৰ্বাচনত এতিয়া কংগ্ৰেছ জিকিব। হেমন্ত ডিক্টেশ্যন, হেমন্ত কৈ আছে তোমালোকে হাৰা হ'লে ইউ ডি এফ লগত মিত্ৰতা কৰিব নালাগিব। কেনে যদি মিত্ৰতা কৰে তিনিটা তিনি তোমালোকে জিতিব। এই তিনিটাক হেমন্তই হেৰাব লাগে, জিৰ' কৰিব লাগে কংগ্ৰেছত। আৰু কংগ্ৰেছৰ পইচা সকলে খাই আছে, তে বিজেপি আপোনাৰ হেমন্তৰ বিৰুদ্ধে তো যাবই নোৱাৰিব না। লোকসভাত কেইখন আসন এ আই ইউ ডি এফে এই পৰ্যন্ত চূড়ান্ত কৰিছে তাৰো হিচাপ দিলে বদৰুদ্দিনে। কলাইগাঁও, নগাঁও আৰু বৰপেটাতো প্ৰাৰ্থী দিব এ আই ইউ ডি এফে, যদিহে কংগ্ৰেছে মিত্ৰতাৰ হাত আগনবঢ়ায়। আমি এতিয়ালৈকে যেটা আমাৰ ডিচিশ্যন হৈছে, আমাৰ বৰপেটা, করিমগঞ্জ, ধুবুৰী এটা আছে। আর আমি মনে মনে কলিয়াবৰ গতবাৰ আমি খেলিছোঁ, নগাঁও যোৱাবাৰ খেলিছোঁ, সেইটো আমাৰ লিষ্টৰ ভিতৰত আছে। হ'লে আমি ফাইনেল কৰা নাই। যদি মিত্ৰতা হৈ যায় কংগ্ৰেছৰ লগত, তেতিয়া আমি এই দুইটা এৰি দিম। মিত্ৰতা নহ'লে যোৱাবাৰ আমাৰ দুইজন কেণ্ডিডেটে 3.5-3.5 লাখ ভোট পাইছে, আমি এইটো এৰি দিম নেকি? আমি এইবাৰ 3.5 পাইছোঁ, এইবাৰ 4 লাখ পাম, পিছত 4.5 লাখ, 5 লাখ পাম, একদিন আমি জিতিম। একদিনেই হয় নেকি? বিজেপি অসমত 5টা সিট আছে, কিমান দিন পিছত আহিবই? এইটো হৈছে লাহে লাহে পলিটিকেল পাৰ্টি। ধুবুৰীৰ পৰা চাহানুৰ ইছলাম আৰু নাৰায়ণপুৰৰ পৰা সৰোজ কুমাৰ নেওগৰ ৰিপৰ্ট, DY365।